উফ প্ৰতিদিনৰ দৰে আজিও মাৰ গালি খাই কেনে সাৰি পালোঁ সদায় মোৰ দিনটো কি হ'ব গালিতে আৰম্ভ হয় ব্ৰাছ কট এতিয়া ব্ৰাছ পালোঁ ব্ৰাছ ফোনেও পৰি গ'ল বহুত মানে আজি বহুত ব্যস্ত ব্ৰাছ কৰোঁ ৰ গুড মৰ্নিং ৱেলকাম টু মাই ইউটিউব চেনেল গাইজ আজিৰ ভিডিঅ'টো অলপ বেলেগ হ'ব আজিৰ ভিডিঅ'টোত ব্ৰাছ ল'লোঁ ব্ৰাছ কৰোঁ লগতে নিজৰ যিখিনি কাম আছে আজি বহুত কাম আছে সেইকাৰণে আজি বাহিৰত যাব নোৱাৰিম চ' আজি ভিডিঅ'টো ঘৰতে কৰিম লাষ্টলৈকে চাই থাকক কি কাম কৰোঁ মই বিছনাখন নাজাকাৰ কাৰণে সদায় গালি খাওঁ বিছনাখন এনেকৈ বাগা দি কেনে দি থৈ যাওঁ এতিয়াহে জাপলোঁ বিছনাখন জাকৰিলোঁ অলপ বিছনা চাদৰখন পাৰলোঁ মাৰ যাতে গালিৰ পৰা বাচোঁ দুখনমান চলা ধুই দিওঁ তিন ঢাকা চলাটো লেতেৰা হৈছে ধুই দিওঁ ৰৈ যায় ধানখিনি বাহিৰতে পৰি আছে আজি মাৰাণ দিম বুলি ভাবিছোঁ অলপ আমাৰ দেউতাক অলপ সহায় কৰি দিওঁ ধানখিনি ওলাই থকাৰ সময়তে এটা বিষাক্ত বোধহয় সাপখৰ ক'লা সাপ হেন লাগছে মোৰ এইখন চাওকচোন মোৰ মনে কৈ এইখন সাপে হ'ব কাৰণ কেঁচি হ'লেতো ইনকেতো নাটকিলা গৈ কেনে দেখা নাই ফুটকিলা ক'লা মলা তাতে বোধহয় ভাবছি মই তাক মাৰি পেলাম বুলি কিন্তু মইতো আৰু মাৰিব ভাল নালাগে না বস্তুবিলাক ইয়াক সোমোলোঁ এটা কিবা প্লাষ্টিকত যুঁজি বহুত টাইমৰ মূৰত যুঁজি সাপখৰক এটা পেলাই দিওঁ ৰাস্তাৰ সিটো পাৰে য'তে যাই যাওক পাৰি মুক্তি দিওঁ তাক গতিকে এনে প্ৰদূষণ কৰিব এটাতকৈ ইয়াক পুৰি পেলাই ভাল আমাৰ ধান মৰা মেচিনটো আহি গ'ল এতিয়া ধান মাৰাব ময়ো মোৰ কামত লাগবা হ'ল চ' ভিডিঅ'টো মই মোৰ লগৰ এজনক এৰি দি দিম সি ভিডিঅ'টো ৰেকৰ্ড কৰিব চাই থাকক এনেকৈ কিছু সময় দিনটো কাম কৰিলোঁ কাম কৰাৰ পিছত এই ধানখিনি দুলিত সোমোলোঁ তেনেকৈ দিনটো আজি পাৰ হৈ গ'ল মানে গাইজ মোৰ আজিৰ দিনটো কেনেকৈ গ'ল সেইখিনি দেখাৰ কাৰণে জাষ্ট চমুকৈ ভিডিঅ'টো বনোৱা হ'ল চ' গাইজ আজিৰ দিনটোৰ গোটেইখিনি কামবিলাক কি কৰিলোঁ কি কৰা নাই সেইবিলাক দেখুৱাটোতো এই চমু ভিডিঅ'টোত অসম্ভৱ চ' গাইজ অহাকালি কিবা এটা বেলেগ দেখুৱাৰ কাৰণে চেষ্টা কৰিম মই জাষ্ট আজি দিনটোত কি কৰিলোঁ কি কৰা নাই তাৰে এটা চমু ব্লগ কষ্টৰ ফল ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিম বুলি ভাবিছোঁ চ' গাইজ নেক্সট টাইম লগ পোৱাৰ আশাৰে